মস্কা বাতৰিলৈ স্বাগতম জনাইছো আলফা আৰু সরকারৰ মাজত বহু প্ৰতীক্ষিত শান্তি চুক্তি সম্পাদন হৈ গল দিল্লীত আৰু চুক্তি সম্পাদন কৰি আজি দিল্লীৰ পৰা অসমলৈ উভতিব আলফা নেতৃত্ব গুৱাহাটী বিমান বন্দৰত আদৰণি জনোৱা হ'ব ইতিমধ্যে সেই সন্দৰ্ভত আয়োজন কৰা হৈছে বিভিন্নজন গৈ তেওঁলোক আহি পোৱাৰ পূৰ্বে উপস্থিত হ'ব গৈ আৰু যিহেতু আলফাৰ দলটো উভতিব দিনৰ প্ৰায় আজি 10:30 বজাত আজি প্রায় দিনৰ 10:30 বজাত অর্থাৎ আৰু কিছু সময় পিছতে অবতৰণ কৰিব দিল্লীৰ পৰা গুৱাহাটী বিমান বন্দৰত অবতৰণ কৰিব আলফাৰ দলটোৱে চুক্তি সহি কৰা চুক্তি সম্পাদন কৰি ভতা এই দলটোক আদৰণি জনোৱা হ'ব আৰম্ভৰ পূৰ্ণভাৱে আদৰণি জনোৱা হ'ব আলফাৰ দলটোক বিমান বন্দৰত আদৰণি জনোৱাৰ পিছতে এক সমদল উলিওৱা হ'ব বিমান বন্দৰৰ পৰা শতাধিক বাহনেৰে বিশাল এক ৰেলী কৰি আদৰণি জনোৱা হ'ব আলফাৰ দলটোক আদৰি অনা হ'ব আলফাৰ দলটোক আৰু ইয়াৰ পিছতে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজন কৰা হ'ব এখন আদৰণি আৰু সম্বৰ্ধনা অনুষ্ঠানৰ আলফাৰ সদস্যৰ লগতে বিভিন্ন দল সংগঠনক সম্বৰ্ধনা জনোৱা হ'ব জাতীয় অভিৱৰ্তনক সহযোগ কৰা সকলোকে সম্বৰ্ধনা জনাব আলফা নেতৃত্বই ইয়াৰ লগতে 107টা জাতীয় সংগঠনক জনাব সম্বৰ্ধনা আৰু এই সম্বৰ্ধনা অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গুহাৰ লগতে কেইবাজনো গণ্যমান্য লোকে উপস্থিত থাকিব কেইবাগৰাকীও বিশিষ্ট ব্যক্তি সম্বৰ্ধনা জনোৱা হ'ব আৰু এই অনুষ্ঠানটো কলাক্ষেত্ৰত আছে আজি দিনৰ ভাগত আৰু 10:30 বজাত আলফাৰ দলটো উভতিব 10:30 বজাত অবতৰণ কৰিব গুৱাহাটীত আৰু বিমান বন্দৰত ইতিমধ্যে তেওঁলোকক আদৰণি জনোৱাৰ বাবে প্ৰস্তুতি দেখা গৈছে তেওঁলোকক বিমান বন্দৰতে উষ্মভাৱে আদৰণি জনোৱা হ'ব আৰম্ভৰ পূৰ্ণভাৱে আদৰণি জনোৱা হ'ব আৰু তাৰ পিছতে এক ৰেলীৰে তেওঁলোকক আদৰি লৈ অনা হ'ব তাৰ পিছত কলাক্ষেত্ৰত এখনি সম্বৰ্ধনা সভা আছে য'ত আলফাৰ দলটোৱে ভাগ ল'ব এই কাৰ্যসূচীতে উপস্থিত থাকিব মুখ্যমন্ত্ৰীগৰাকী বিশিষ্ট বহুকেইগৰাকী ব্যক্তি উপস্থিত থাকিব আৰু আলফাৰ এই চুক্তি সম্পাদনা ক্ষেত্ৰত বা গোটেই এই আলফাৰ এই চুক্তিৰ ক্ষেত্ৰত যিসমূহ তাত দাবী আছে সেই দাবীসমূহৰ ক্ষেত্ৰত যি ৰূপৰেখা নিৰ্ধাৰণ কৰি দিয়া হৈছিলে বা আলফাৰ সদস্যৰ লগতে বিভিন্ন যিসমূহ দল সংগঠন আছিল এই গোটেই প্ৰক্ৰিয়াটোত জাতীয় অভিৱৰ্তনক সহযোগ কৰা সকলোকে সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব জাতীয় অভিৱৰ্তনক সহযোগ কৰা সকলোকে সম্বৰ্ধনা জনাব আলফা নেতৃত্ব ইয়াৰ লগতে 107টা যি জাতীয় সংগঠন আছে 107টা সংগঠনৰ সহযোগিতা আছিলে তেওঁলোকক জনাব সম্বৰ্ধনা এই সম্বৰ্ধনা অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব আৰু বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গুহাৰ লগতে কেইবাজনো গণ্যমান্য লোকে উপস্থিত থাকিব সম্বৰ্ধনা অনুষ্ঠানত আৰু এই ধৰণে সম্পূৰ্ণকৈ গোটেই প্ৰস্তুতি কৰা হৈছে 10:30 বজাত আহি আলফাৰ দলটো উপস্থিত হ'বহি আমি বিমান বন্দৰলৈ পোনে পোনে দৰ্শকক লৈ যাবলৈ বিচাৰিম সংযুক্ত হৈছে আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ সৈতে হীৰক পুৱাৰ ভাগৰ পৰা আপুনি উপস্থিত আছে বিমান বন্দৰত আৰু পুৱাৰ ভাগৰে পৰা তাত দেখাও গৈছে যে আদৰণি পৰ্বৰ বাবে যো জা কৰা হৈছে 10:30 বজাত তেওঁলোকৰ বিমানে অৱতৰণ কৰিব নিশ্চয়কৈ গীতাশ্ৰী 10:30 বজাৰ ভিতৰত যিখন বিমান আহিব সেই বিমানখনে বেউজা বিমানবন্দৰত অৱতৰণ কৰিব য'ত আলফাৰ 16জনীয়া দলটো যিটো দল কেন্দ্ৰীয় চৰকাৰৰ লগত ত্ৰিপাক্ষিক চুক্তি সম্পন্ন কৰাৰ পিছত আজি গৃহভূমিত যিহেতু গুৱাহাটীত উপস্থিত হ'ব সেয়া উপস্থিত হোৱাৰ পিছতে তেওঁলোকক আদৰণি জনোৱা হ'ব আৰু এই আদৰণি জনোৱাৰ লগতে তেওঁলোকৰ বিভিন্ন স্থানত অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে এই শংকৰদেৱ কলাক্ষেত্ৰ এক আদৰণি অনুষ্ঠানৰ বৰ্ণাঢ্য আদৰণি অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু লগতে অন্যান্য বিভিন্ন স্থানত বা গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেওঁলোকৰ আদৰণি জনোৱা অনুষ্ঠান অনুষ্ঠিত হৈছে আৰু যিটো আচলতে সমদল ওলোৱা হ'ব সেই সমদলটো কিন্তু যি হাইৱে আছে আচলতে মূল যি গুৱাহাটী মূল চিটি দি যাবলৈ দিয়া হোৱা নাই কিন্তু যিটো হাইৱে আছে 47 নং ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথৰ মাজেদি এই শোভাযাত্ৰা ওলোৱা হ'ব আৰু এই মুহূৰ্তত যিহেতু মই বজাৰ বিমানবন্দৰত উপস্থিত আছোঁ বজাৰ বিমানবন্দৰত এই মুহূৰ্তত দেখিছে আপুনি কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে এই মুহূৰ্তত কিন্তু আলফাৰ যিসকল কেডাৰ আছে সেই কেডাৰসকল আহি উপস্থিত হোৱা দেখিবলৈ পোৱা হোৱা নাই হয়তো কিছুমান পিছতেই আহি উপস্থিত হ'বহি বা অন্যান্য যিবোৰ দল সংগঠন সেই দল সংগঠনসমূহো আদৰণি জনাবৰ বাবে ইয়াত উপস্থিত হোৱাৰ কথা আছে কিছুমান পিছতে হয়তো ইয়াত উপস্থিত হ'বহি কিন্তু এই মুহূৰ্তত নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে যি বৰজা বিমানবন্দৰ আছে বৰজা বিমানবন্দৰত আৰু যিখন ত্ৰিপাক্ষিক চুক্তি সম্পন্ন কৰাৰ পিছত আচলতে আদৰণি জনোৱাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে গুৱাহাটী মহানগৰ নগৰীত লগতে অসমৰ বিভিন্ন স্থানতো আজি
পিছত পরবর্তী সময় বিভিন্ন স্থানের আদরণী অনুষ্ঠানের আয়োজন করা যায় জানিবা গেছে। আর বিশেষ করে আজি এক্সিট মূল দ্বার আছে, সেই এক্সিট মূল দ্বারটি 10-10 বজাত উপস্থিত হবহি আর বিমানখন, আর তারপরে সংবাদ মাধ্যমের আগত সম্বোধন করব। আর 16-জনীয় দলটো আসলে যখন ত্রিপাক্ষিক চুক্তি, সেই চুক্তির যথেষ্ট আসনি কথা কোয়া হয়েছে আর সেই আসনি সমূহের উন্নতি হব বলে কোয়া হয়েছে। আর কোব বিচারিম যে এখন চুক্তি হওয়ার পিছনে কিন্তু আলফার কিছু সংখ্যক যখন লোক আসলে সেই লোকসল মাজত কিন্তু এক প্রকার একটা বিতর্ক বা সমালোচনা সৃষ্টি হওয়া দেখবলে পাওয়া গেছিল। বিশেষক বিশিষ্ট বুদ্ধিজীবী হীরেন গোহাই ডাঙরিয়াও যথেষ্ট সমালোচনা করা দেখবলে পাওয়া গেছিল কালি দিন, কিন্তু সেই প্রত্যুত্তর বা সেই প্রতিক্রিয়া কেনদরে আগবায় সেই সময় লক্ষণীয় হব। কিন্তু এই মুহূর্তে বর্জা বিমানবন্দর দেখিছে আদরণি জানার এই প্রস্তুতি আপনি উল্লেখ করেছে যে বাহনের জড়িয়ে বা যালি করে লৈ অনা হব বা আদরণি জানা হব, নিশ্চয়কৈ এক ডাঙৰ ৰেলী হব, বাইক ৰেলী হব, সেয়া গাড়ীৰে আদৰণি জনোৱা হব, সেই সন্দৰ্ভত বা ৰেলী পোনে পোনে কৰ পৰা কেনেকৈ যাব, যেহেতু ৰাষ্ট্ৰীয় ঘাইপথ ব্যৱহাৰ কৰিবলৈ অনুমতি পাইছে, পোনে পোনে তেওঁলোক কলাক্ষেত্ৰলৈ যাব নে মাজত তেওঁলোকৰ আৰু কিবা অনুষ্ঠান থাকিব? চক যেহেতু গুৱাহাটী চিটিতে যাবলৈ ইতিমধ্যে যেহেতু কোনো ধরনের আসলে নিষেধাজ্ঞা জারি করেছে বা অনুমতি প্রদান করা নাই, কিন্তু আসলে মূল 47 রাষ্ট্রীয় ঘাইপথ আছে, সেই ঘাইপথে যাব আর শোভাযাত্রা জড়িয়ে যাব বলে জানিপরা গেছে। এই মুহূর্তে যেহেতু বিভিন্ন লোকসল উপস্থিত হয়েছে, আমি কথা জানিবলে চেষ্টা করি কেনদরে আদরণি জানা হব। আজ আদরণি আজি ধুনিয়াকে আজি হেৰি করা হব, তেখেতসকলের যেটা ধরো আজি অসমৰ এটা এটা মানে সারপ্রাইজ বলে কব লাগিব বা অসমৰ এটা দীৰ্ঘদিনীয়া সমস্যা। আচলতে মই সদৌ অসম কলিতা আলপাইন জনগোষ্ঠী বৰভাগৰ মই ছেক্রেটারি হয়, আঞ্চলিকৰ ছেক্রেটারি, বা তাত আমাৰ সদৌ অসম কলিতা আলপাইন জনগোষ্ঠীক নিমন্ত্রণ জনা হৈছিলে বা বিভিন্ন জাতি জনগোষ্ঠী মাতিছিলে। আর সেইকাৰণে আমি আচলতে উৎসাহ পাইছোঁ সব কথা যে ইমান এটা জ্বলন্ত সমস্যা, অসমৰ নিচিনা এখন জ্বলন্ত সমস্যাত তেখেতক আমি আদৰণি জনাইছোঁ কলিতা জনৰ তৰফৰ পৰা। আর সরকারকে ধন্যবাদ দিছোঁ, অসমৰ ইমান নিবনুৱা সমস্যা অন্তত তেখেতসকলে যেন অন্তত অহাৰ 50 বছৰলৈকে তার দীর্ঘমেয়াদী পরিকল্পনা লোক আমার বিশ্বাস হয়েছে। তার মানে নতুন প্রজন্মের মাজত রেলী কেনদরে উলিয়া হব, আপনাদের যেহেতু আছে রেলী রাষ্ট্রীয় ঘাইপথে যাওয়া হব, কেনদরে উলিয়া হব, কোত কোত আসলে আদরণি জানা হব? আমি এনেক গিয়ে আপনার কলাক্ষেত্র হব, হয় হয়, আর তার মূল রাস্তা কবাত কবাত করা হব এনেক আমার মেন রাস্তায় গিয়ে থাকবো। আপনার মানে ধরো এটা কথাটা হয়েছে যে রাইজর কথা, এই বস্তু এটা মানে যে নলবাড়ির পর আইসো মোটা আত্মা আছে, ধরো জাতির প্রতি আত্মা থাকার কারণে মই ইয়াত আইসো ধরো, গতি সেনেকে ধরো আমি রাজুবরের ঘর সরিয়ে আছে, আমি তাতো গিয়ে আমি আবেলি তাত যাব, আপনার নিজের নিজের ঠাইবিলাকত যাব মোটামুটি আপনার আর কলাক্ষেত্র ইয়ার পর কলাক্ষেত্র ডাইরেক্ট, হয় হয় কলাক্ষেত্র যাব আপনার, তারপর রোড শো যত যেনকে পারে রাইজে যেনকে তখন আদরি গ্রহণ করবো তখনকলে। আর ধন্যবাদ জ্ঞাপন করছো, ইয়া দেখিছে বিভিন্ন জনগোষ্ঠীর যখন লোক বা যখন আসলে বিভিন্ন সংগঠন দলক উপস্থিত হয়েছেহি, আর যেহেতু রাষ্ট্রীয় ঘাইপথে যাব তাতে বিভিন্ন যখন লোকে আসলে সেই বিভিন্ন লোকে ওলাই আদরণি জানার কথা আছে। আর পোনে পোনে যে শঙ্করদেব কলাক্ষেত্র, সেই কলাক্ষেত্রলৈ যাব, তাত যেহেতু বর্ণাঢ্য কার্যসূচী রখা হয়েছে আর তাত সেই কার্যসূচী অংশগ্রহণ করব। কিছু সময় পিছতে যেহেতু যেটা 16-জনীয় দল আসে ত্রিপাক্ষিক চুক্তি করে গুহাটি ত্রিপাক্ষিক চুক্তি করে দিল্লির গুহাটি বজা বিমানবন্দর উপস্থিত হবহি, আর তারপরে বিভিন্ন দল সংগঠনে আদরণি জানাবলে ইতিমধ্যে সাজু আছে গীতাশ্রী। নিশ্চয়কৈ হীরক জ্যোতি মালাকার, আপনি চুক্তিত থাকা যেখানি কথা সেইখানি কথা বিষয়টা আপনি উল্লেখ করেছিলেন যে এই চুক্তিখনে অসমবাসীর বাবে মুখ্যমন্ত্রীও কৈছিলে যে 1.5 লাখ কোটি টাকার বিনিয়োগ আনিছে বা বাট মুকলি করেছে, ইয়ার অধীনত চুক্তির অধীনত বিভিন্ন ধরনের আন্তঃগাঁথনি উন্নয়নের কথা কোয়া হয়েছে, প্রায় 1.5 লাখ কোটি টাকার যে প্রজেক্টব থাকবে ইয়ার ভিতর বিভিন্ন ধরনের প্রকল্পব আছে, ইয়াক লো আসলতে বা IIMর কথাই কক বা ISRর কথাই কক, এই ধরনের বহু আসলতে অসমৰ লাভ এই চুক্তির জড়িয়ে হব সেই ধরনের বিবেচনা করা হয়েছে, কিন্তু সমান্তরালকৈ আসলতে ইয়াক লৈ কিছু প্রশ্নও উত্থাপন করেছে কেন্দ্র সরকারে, যদিও বা কৈছে যে চুক্তি সম্পূর্ণরূপে রূপায়ণ করার বাবে আর সময়ের ভিতরতে চুক্তি রূপায়ণ করার বাবে চুক্তি থাকা কথাখিনি রূপায়ণ করার বাবে চেষ্টা করা হব। হীরক নিশ্চয়কৈ যেহেতু এক বৃহৎ যেহেতু প্রকল্প কথা উল্লেখ করা আছে চুক্তিখনত, আর চুক্তিখনত যেহেতু 1600 কোটি টাকার যেহেতু প্রকল্প কথা কোৱা আছে, অসমৰ বিভিন্ন স্থানত যেহেতু ক্রিয়া প্রকল্প লগতে অন্যান্য যিবোৰ প্রতিষ্ঠান শিক্ষার ক্ষেত্রত হোক বা অর্থনৈতিক ক্ষেত্রতে হোক বা সামাজিক ক্ষেত্রতে বিভিন্ন ক্ষেত্রতে যেহেতু এই চুক্তির জড়িয়ে বৃহৎ এক প্রকল্প অনা হয়েছে, বৃহৎ ধন বিনিয়োগ করা হব বলে কৈছে, কিন্তু পরবর্তী সময়ত জানিবপৰা যাব যে আসলে এইবোৰ কার্যক্রম কিমান হব। আর যদি চাব যে যায় বিভিন্ন লোকে বিভিন্ন সমালোচনা কৈছে এই ক্ষেত্রত, যদি চায় কিছু লোকে যদি সমর্থন আগবাইছে, আন কিছু লোকে কিন্তু আলফাৰে কিছু সংখ্যক লোকে যেহেতু
সমর্থন আগবা দেখবলে পোৱা যোৱা নাই আৰু লগতে বিশিষ্ট বুদ্ধিজীৱী সকলো কিছু কিছু ক্ষেত্ৰত ডিমত প্ৰকাশ কৰিছে কিন্তু এই ডিমত সমূহ যিমূ প্ৰকাশ কৰিছে তেওঁলোকে সেই ডিমত প্ৰকাশ কৰি এটা কথা কৈছে যে এই চুক্তিয়ে কিন্তু কোনো ধৰণৰ ফলাফল বা সমস্যাও সমাধান কৰিব নোৱাৰে এনেধৰণৰ মন্তব্য কৰিছে কিন্তু আচলতে যি বৃহৎ প্ৰকল্প অনা হৈছে যদি অনাগত দিনত সেইবোৰ কাম কৰে আচলতে অসমখন উন্নয়ন যিমান সোনকালে হয় যিসমূহ প্ৰকল্পৰ কথা ঘোষণা কৰা হৈছে সেই সন্দৰ্ভত নতুন কিছু উন্নয়নৰ বাট নিশ্চয় মুকলি হ'ব হিৰক লগতে আপুনি যিহেতু বিমানবন্দৰত উপস্থিত আছে দহ বজাৰ পৰা চাৰে দহ বজাৰ ভিতৰত বিমানখনে অৱতৰণ কৰিব ইয়াৰ পিছত তেওঁলোকে ৰেলী কৰি যাব বা ৰেলী কৰি তেওঁলোকক আদৰণি জনোৱা হ'ব এগৰাকীৰ সৈতে আমি এটা সংগঠনৰ নেতৃত্বৰ সৈতে আমি ইতিমধ্যে কথা পাতিলোঁ আপোনাৰ জৰিয়তে বা কথাখিনি সুধিলোঁ যে তেওঁলোক আহিছে আদৰণি জনাবলৈ কিন্তু ইয়াৰ পিছত যি এশ সাতটাকৈ সংগঠনক কলাক্ষেত্ৰৰ সম্বৰ্ধনা জনোৱা যিসকলে জাতীয় অভিৱৰ্তনত সহযোগিতা কৰিছিলে বা এই ধৰণৰ যি সম্বৰ্ধনা কাৰ্যসূচী সেই সন্দৰ্ভত কিবা আৰু বেলেগ তথ্য আছে নেকি হিৰক চাওক সেই যি সম্বৰ্ধনা অনুষ্ঠান চাৰে এঘাৰ বজাত অনুষ্ঠিত হ'ব এঘাৰ পৰা চাৰে এঘাৰ বজাৰ ভিতৰত বা এঘাৰ পৰা বাৰ বজাৰ ভিতৰত অনুষ্ঠিত হ'ব সেয়া সম্বৰ্ধনা অনুষ্ঠান যিহেতু যিসকলেই তাৰ সেই চুক্তিত যিহেতু অংশগ্ৰহণ কৰিছিলে যি জাতীয় জনগোষ্ঠীয় যিবোৰ সংগঠন আছিলে সেই সংগঠনসমূহে তাত চুক্তিত যিহেতু অংশগ্ৰহণ কৰিছিল তেওঁলোকক নেতৃবৰ্গক সম্বৰ্ধনা জনোৱা হ'ব লগতে যি ষোল্লজনীয়া দলটো আছিলে ষোল্লজনীয়া দলটো যিটো আছিলে কেন্দ্ৰীয় চৰকাৰৰ লগত ত্ৰিপাক্ষিক চুক্তিখন কৰিলে সেই চুক্তিত কৰা যিসকল লোক আছিলে বা যিসকল আলফা কেডাৰ আছিলে সেই লোককো যাতে আদৰণি জনোৱা হ'ব বা সম্বৰ্ধনা জনোৱা হ'ব বুলি জানিব পৰা গৈছে য'ত অসমৰ মুখ্যমন্ত্ৰী উপস্থিত থকাৰ কথা আছে কিন্তু হয়তো তেওঁ যিহেতু বিভিন্ন কাৰ্যসূচী আছে বাহিৰত আছে অসমৰ বাহিৰত হয়তো সেয়া অহা নে আহে নে নাহে সেয়া সময় লক্ষণীয় হ'ব কিন্তু আন আন যিবোৰ নেতৃবৰ্গ আছে সেই থাকিব আৰু এই ধৰণে সম্বৰ্ধনা কাৰ্যসূচীখিনি আয়োজন কৰা হৈছে হিৰকজ্যোতি মালাকাৰ পুৱাৰ ভাগৰে পৰা আছে বিমানবন্দৰত আমি দুই চাৰিজন লোকক দেখিছোঁ তাত আদৰণি জনাবলৈ আলফাৰ দলটোক দিল্লীৰ পৰা উভতা চুক্তি স্বাক্ষৰ কৰি উভতা দলটোক আদৰণি জনাবলৈ সাজু হৈ আছে আমি হিৰকজ্যোতি মালাকাৰ পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে এই মুহূৰ্তত বিদায় লৈছো ধন্যবাদ আৰু এই ধৰণে দেখা গৈছে যে এই গোটেই আজিৰ দিনটো লক্ষণীয় বা আজিৰ দিনটো গুৰুত্ব এইবাবেই কিয়নো চুক্তি কৰি উভতিছে আলফাৰী দলটো আৰু তেওঁলোক চুক্তি কৰি চাৰে দহ বজাত বিশেষ বিমানে অৱতৰণ কৰিব আৰু তাৰপিছত তেওঁলোকৰ এক সম্বৰ্ধনা অনুষ্ঠানত তেওঁলোকৰ কাৰ্যসূচী আছে সম্বৰ্ধনা অনুষ্ঠান কলাক্ষেত্ৰত আছে ইয়াৰ পূৰ্বে বিমানবন্দৰৰ পৰা ৰেলী কৰি বাহনেৰে ৰেলী হ'ব আৰু ৰেলী কৰি তেওঁলোক উপস্থিত হ'ব কলাক্ষেত্ৰত আলোচনাৰ পৰিপন্থী নহয় আলফা স্বাধীন দিল্লীত ত্ৰিপাক্ষিক শান্তি চুক্তিৰ পিছত প্ৰতিক্ৰিয়া দিছে এইধৰণে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই মন্দী হৈ আলোচনা কৰিলে এনেকুৱা হয় বুলি তাৎপৰ্যপূৰ্ণ এক মন্তব্য আগবঢ়াইছে কিন্তু আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষগৰাকীয়ে লগতে পৰেশ বৰুৱাই কলে যে শক্তি চাইহে ভক্তি দিল্লীত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ সৈতে হোৱা আলফাৰ ত্ৰিপাক্ষিক চুক্তিক লৈ আলফা স্বাধীনৰ খং ক্ষোভ আক্ষেপ বা সন্তুষ্টি নাই বুলি কৰিলে মন্তব্য পৰেশ বৰুৱাই লগত এই বিষয়টো আমি কোনো ধৰণৰ আচৰিত হোৱা নাই বিচলিত হোৱা নাই ক্ষোভিত হোৱা নাই কি কাৰণে বুলি কলে আমি এই গোটেই যিসকল যেতিয়াই সংযুক্ত মুক্তি বাহিনী অসম মানে বা অসমৰ নেতাসকলে যেতিয়া যিটো একদম মানে ক'ৰ ইছ্যু ক'ৰ বিষয় নীতি আদৰ্শক বিষয়জন দি আলোচনালৈ ঢাপলি মেলিলে বিশেষকৈ যিটো জাতীয় অভিৱৰ্তন জাতীয় অভিৱৰ্তনৰ দ্বাৰা যিবিলাক সিদ্ধান্ত লৈ আলোচনা আগবাঢ়িলে তেতিয়াৰ পৰা আমি কৈ আহিছো যে এয়া এইটো এৰেঞ্জ মানে চাৰেণ্ডাৰ ইয়াৰ প্ৰক্ৰিয়াটো এনেকুৱা হ'ব ৰিজাল্ট ইয়াৰ যিটো ফলটো কিন্তু শূন্য কোঠাতেই থাকিব এই কথাটো প্ৰমাণিত হৈছে সেইকাৰণে আমি ইয়াৰ কাৰণে খুব সেইকাৰণে আকৌ এবাৰ কৈছো ইয়াৰ কাৰণে আমি ক্ষোভিত নহওঁ ইয়াৰ কাৰণে বিচলিত নহয় আমি হতাশো নহয় আচৰিত হোৱা নাই আমি সেইকাৰণে এইটো ইয়াৰ ওপৰত আমাৰ কি পাব কি নেপাব এইটো আমি কমেণ্ট দিয়াৰ কোনো বা প্ৰয়োজনে অনুভৱ কৰা নাই আৰু সেইকাৰণে এটা কথাই ক'বলৈ বিচাৰিছো এই গোটেই বিষয়টো যিহেতু নেকি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতাসকলে স্বাক্ষৰ কৰিছে স্বাক্ষৰ কৰাৰ যিখন চুক্তি হৈছে একৰ্ড হৈছে এই একৰ্ডখনো মই জাষ্ট এটা শব্দ ক'ব বিচাৰিছো এক মানে দ্য একৰ্ড ইজ ডিছক্ৰেপটিভ মোৰ ৰিউমিনিটি এই শব্দটো এইটো এই দুটা শব্দতে মই ক'বলৈ এইকাৰণে বিচাৰিছো মানে ডিছক্ৰেপটিভ বুলি ডিছক্ৰেপটিভ শব্দটো মই কিয় ব্যৱহাৰ কৰিছো লেছ ডিছক্ৰেপটিভ কিয় ক'বলৈ গৈছো এই শব্দটো হৈছে ইয়াৰ যিটো থাকিব লাগিছিলে ইয়াৰ যিটো ব্যাখ্যা থাকিব লাগিছিলে যিটো নেকি ইয়াৰ
লাভালাভর কি হয়েছে কি পাইছে কি নাই এইখানে কোনো ধরনের এত উল্লেখ নাই লগতে আজিখন অকমান চমুকৈ চমুকৈ যেটো উল্লেখ কৰিছে এইটো এইটো এনেকুৱা কিবা কিবি পেকেজৰ ইকনমি পেকেজৰ কথা কৈছে আৰু এইটো কাৰণে যে চলি চৈধ্যটা বছৰ ইমান দীঘলীয়া বছৰ সেইকাৰণে মই মানে মোৰ ৰিমিউনিটিত যিটো মই শব্দ ব্যৱহাৰ কৰিছো এইটোতো প্ৰযোজ্য হয় কাৰণে মোৰ ৰিমিউনিটি হৈছে এইটো কাৰণে চৈধ্যটা বছৰ এইটো কোনো মানে অযুক্তিকৰ চৈধ্যটা বছৰ ইহঁতি হৈ থকাৰ কোনো প্ৰয়োজন নাছিলে নাছিলে এইকাৰণে কৈছো এইটো ৰাজনৈতিক মেৰপাকত সোমাই গ'ল ইহঁতি ৰাজনৈতিক নেতাসকলো নচুৱাই অন্যান্য ফালে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াও ইহঁতে এলাগি কৰি চৈধ্যটা বছৰ পাৰ কৰাই আছিলে এই বস্তুটো প্ৰথমেই কংগ্ৰেছে পাৰিলেহেঁতেন কংগ্ৰেছৰ হাত কংগ্ৰেছ যেতিয়া আহিছে কংগ্ৰেছে কিন্তু কেৱল মাত্ৰ ডিভাইড এণ্ড ৰুল কৰি পিনি এই থাপ থাপি থোপা মাৰি ৰাখিলে কংগ্ৰেছৰ তাৰ সময়টো এনেকৈ পাৰ কৰাই ললে কংগ্ৰেছে ইয়াৰ পৰা সেইটো সময় যেতিয়া 2010ত প্ৰায় 11ত ওলাই 11 চব এইবিলাক চলি আছিলে কংগ্ৰেছে ভাবিছে আকৌ এইটো টান্স মানে আহিমেই সেইকাৰণে ইমান ইম্পৰ্টেণ্ট দিয়া নাছিলে যিহেতু ডিভাইড এণ্ড ৰুল কৰি ললে দুটা ভাগ কৰি ললে সেইকাৰণে ইহঁতে এইটো সমাধানৰ সূত্ৰটো বিচৰা নাছিলে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।